আপুনি আপোনাৰ গৱেষণাৰ বিষয় হৈছে জ্যোতি পদাৰ্থবিদ্যা আৰু হাই এনাৰ্জি ফিজিক্স। চ' এই এই দুটা বিষয় আপুনি কেনেকৈ সিদ্ধান্ত ল'লে যে এই দুটা বিষয়ত আপুনি গৱেষণা কৰিব বা আপুনি বেছি উচ্চ পৰ্যায়ত পঢ়িব বিচাৰে এই বিষয়কেইটা? হয়, সেইটো সেইটোৰ বিষয়ে মই আই আই টি বম্বেত যোৱাৰ আগলৈকে মই ভবা নাছিলোঁ। মই যিহেতু ইতিমধ্যে ক'লোৱেই যে সেই দুটা বিষয়তে বা উচ্চ শিক্ষা কৰিম বুলি। আই আই টি বম্বেলৈ যোৱাৰ পিছত মোৰ এই দুটা ছাবজেক্ট এনেকুৱা ছাবজেক্ট এই দুটা বিষয়ৰ প্ৰতি ভাল লগাটো বেছি হৈছিলে। আৰু সৰুৰে পৰা এটা এনেকুৱা ধৰণৰ বিষয়ৰ প্ৰতি, বিশেষকৈ জ্যোতিৰ্বিদ্যাৰ প্ৰতি এটা ভাল লগা আছিলে, কাৰণ এই কিতাপখিনি যিহেতু আমি পঢ়িছিলোঁ, এই মানে ব্লেক হোলছ বা কৃষ্ণ গহ্বৰৰ বিষয়ে লিখা কিছুমান কিতাপ। কিন্তু সেইটো বিষয়ত যে আৰু অধ্যয়ন কৰিম বা এটা কেৰিয়াৰ হিচাপে বাছি ল'ম, সেইটো সিদ্ধান্ত মই তেতিয়া লোৱা নাছিলোঁ। সেইটো মই আই আই টি বম্বেত যোৱাৰ পিছতহে সেই বিষয়টো যিহেতু ভাল লগা আছিলে আৰু সেই বিষয়টো যথেষ্ট প্ৰজেক্ট বা ছামাৰ প্ৰজেক্ট বা এম এছ চিৰ ভিতৰৰে যিবোৰ প্ৰজেক্ট থাকে তেনেকুৱা বিষয়ত প্ৰজেক্ট কৰিবৰ কাৰণেও সুবিধা পালোঁ। গতিকে তাৰপিছত আৰু জানিবলৈ পালোঁ বহুত বিষয়ে, সেই বিষয়বিলাকৰ বিষয়ে আৰু কথা জানিব পাৰিলোঁ। তেনেকৈ ভাল লগাটো বেছি হৈ আহি থাকিলে। আৰু আমাৰ এম এছ চি পাঠ্যক্ৰমবিলাকতো মোৰ লাগিলে যে মই এনেকুৱা যিটো থিয়'ৰিটিকেল ফিজিক্স বা পাৰ্টিকল ফিজিক্স বা এষ্ট্ৰ'ফিজিক্স বা তেনেকুৱা কছমলজি বা জেনেৰেল ৰিলেটিভিটি তেনেকুৱা বিষয়বিলাক বেছি জানিবলৈ পাই পেলাই মোৰ লাগিল যে হয়তো সেই বিষয়বিলাকতে মই আৰু গভীৰ অধ্যয়ন কৰিলে হয়তো মই মোৰ বেছি ভাল লাগিব। আৰু সাধাৰণতে জ্যোতিৰ্বিদ্যা বা তেনেকুৱা কছমলজি, যিটো আমাৰ মানে গোটেই বিশ্ব ব্ৰহ্মাণ্ডৰ যিটো তত্ত্ব, এই দুটা বিষয়ৰ প্ৰতি মই দেখোঁ, মই ভাবোঁ সাধাৰণতে সকলোৰে এটা ভাল লগা ভাৱ এটা থাকেই, এটা ইংৰাজীত ক'বলৈ গ'লে ফেচিনেশ্যন এটা থাকেই আগৰে পৰাই। কিন্তু সেইটোৱেই যথেষ্ট নহয়, মানুহে তাৰ ভিতৰৰ, আমি তাৰ ভিতৰৰ কথাখিনিও গম পাব লাগিব, কি কি পদাৰ্থ বিজ্ঞানৰ সূত্ৰ তাত প্ৰযোজ্য হয়, তাৰ জটিলতা কিমান বা তাৰ মানে যিটো বেচিছটো ক'ৰ পৰা আহিছে, তাৰ ফাণ্ডামেণ্টেল অৰিজিনটো কি, সেই গোটেইখিনিও জানিব লাগিব। সেই গোটেইখিনি ডিটেইলছত ৱৰ্কআউট কৰাৰ এটা এটা সাহস বা অধ্যৱসায়টো থাকিব লাগিব। গতিকে এই গোটেই বস্তুখিনি মই ভাবোঁ এটা মোক সহায় কৰিলে, গোটেই মানে সৰু কালৰ এটা ফেচিনেশ্যনৰ পৰা গৈ পেলাই তেনেকুৱা এটা সুবিধা পালোঁগৈ আই আই টি বম্বেত। তেনেকুৱা আমাৰ শিক্ষক শিক্ষয়িত্ৰী আছিলে ভালদৰে পঢ়োৱা বা তেনেকুৱা উৎসাহ যোগোৱা। গতিকে মই ভাবোঁ এম এছ চি কৰাৰ সময়খিনিতে হয়তো মই এই বিষয়কেইটাৰ প্ৰতি অলপ বেছি আকৰ্ষিত হ'লোঁ আৰু ভাবিলোঁ যে হয়তো এই বিষয়কেইটাতে মই আৰু গভীৰ অধ্যয়ন কৰি পেলাই এটা কেৰিয়াৰ হিচাপে গঢ়ি ল'ব পাৰিম। এনেকুৱা আমি ইতিমধ্যে জনাইছোৱে যে আপুনি আই আই টি বম্বেত গৈ স্নাতকোত্তৰ আৰু ডক্টৰেট ডিগ্ৰী একেলগে দ্বৈত ডিগ্ৰী এটা কৰিছিলে। চ' অলপ আমাৰ পাঠকসকলৰ বাবে আপুনি জনাব নেকি যে সেই এনেকুৱা ডুৱেল ডিগ্ৰী প্ৰগ্ৰেমবোৰ কেনেকুৱা ধৰণৰ আৰু তাৰ লগত সাধাৰণ স্নাতকোত্তৰ ডিগ্ৰীৰ কি পাৰ্থক্য আছে? নিশ্চয়, ডুৱেল ডিগ্ৰী প্ৰগ্ৰামটো আমি যেতিয়া মই যেতিয়া আই আই টিত ছিটটো পাইছিলোঁ, মই যেতিয়া বি এছ চি ফাইনেল ইয়াৰত আছিলোঁ, দিল্লীত আছিলোঁ, তেতিয়া একচুৱেলি মই ডিচিশ্যনটো ল'বৰ কাৰণে অকণ অসুবিধাও হৈছিলে, কাৰণ ডুৱেল ডিগ্ৰী প্ৰগ্ৰামটো সেইটো সময়ত অকল আই এছ চি বেংগলোৰত আছিলে, আই আই টি কানপুৰত আছিলে আৰু আই আই টি বম্বেত নতুনকৈ মানে আৰম্ভ কৰিছিলে, গতিকে বৰ এটা পপুলাৰ হোৱা নাছিলে সেই সময়টোত। কিন্তু তথাপিও মই ডুৱেল ডিগ্ৰী প্ৰগ্ৰামটো বাছি লোৱাৰ মোৰ প্ৰথম, চাবলৈ গ'লে প্ৰথম এটা মানে কাৰণ আছিলে, যে ডুৱেল ডিগ্ৰী প্ৰগ্ৰামত এম এছ চি পঢ়ি থকাৰ পৰাই জলপানী বা মানে ফেলোশ্বিপ পোৱা যায়। জে আৰ এফ বা পি এইচ ডিৰ সমান নহয়, কিন্তু এটা সৰুকৈ হ'লেও এটা ফেলোশ্বিপ পোৱা যায়। চ' মই ভাবিছিলোঁ যে ডুৱেল ডিগ্ৰী প্ৰগ্ৰামত গ'লে মই নিজৰ খৰচ পাতি নিজেই যুগুতাব পাৰিম, ঘৰৰ ওপৰত মই মানে কোনো ধৰণৰ ডিপেণ্ড কৰিব নালাগে বা মানে কষ্ট দিব নালাগে।
গতিকে সেইটো এটা মোৰ প্ৰথম মানে ক্ৰাইটেৰিয়া আছিলে যে ডুৱেল ডিগ্ৰী কিয় মই চুজ কৰিলোঁ। তাৰপিছত কাৰণ মোৰ লগৰ যিখিনি আছিলে মোৰ সমানে ৰেংক পাইছিলে বা মোতকৈ দুই এটা ভালো ৰেংক পাইছিলে মানে প্ৰৱেশিকা পৰীক্ষাত আই আই টিৰ, তেওঁলোকে কিন্তু ডুৱেল ডিগ্ৰী লোৱা নাছিলে, তেওঁলোকে টু ইয়েৰ প্ৰগ্ৰামটোৱে লৈছিলে। ডুৱেল ডিগ্ৰী প্ৰগ্ৰামৰ এইটো এডভান্টেজ ডেফিনেটলি যে প্ৰথমৰ পৰাই ফেলোশ্বিপ পোৱা যায়, আৰু এটা চিয়ৰিটি এটা থাকে যে মই এম এছ চিটো পঢ়াৰ পিছত মই পি এইচ ডিলৈ ডাইৰেক্ট সোমাই যাব পাৰোঁ। আৰু ডুৱেল ডিগ্ৰী প্ৰগ্ৰামবিলাকত এটা বছৰ বাছি যায় বুলি মই ক'ব পাৰোঁ, কাৰণ ছবছৰীয়া প্ৰগ্ৰাম হয়, গতিকে দুবছৰ বা টু এণ্ড এ হাফ ইয়েৰ্ছ এম এছ চি এম এছ চিত যায়। টু এণ্ড এ হাফ ইয়েৰ্ছ বুলি কৈছোঁ যদিও দুবছৰ এম এছ চি হয়, টু এণ্ড এ হাফ ইয়েৰ্ছ থাকে এটলিষ্ট আই আই টি বম্বেত আছিলে সেইটো সময়ত। মানে প্ৰজেক্ট যিটো কৰা হয় এম এছ চিৰ যিটো প্ৰজেক্ট, অন্য ষ্টুডেণ্টে এক বছৰৰ কাৰণে কৰে, কিন্তু ডুৱেল ডিগ্ৰী ষ্টুডেণ্টবিলাকে ওৱান এণ্ড হাফ ইয়েৰৰ কাৰণে কৰে। গতিকে সেই এইটোৰ কাৰণে বেছি সময় দিয়া হয় প্ৰজেক্টটো কৰোঁতে, যাতে সেই প্ৰজেক্টৰ কামখিনিকে মানে পি এইচ ডিৰ কামলৈ ৰূপান্তৰিত কৰিবৰ কাৰণে এটা সুযোগ পোৱা যায়। গতিকে কিছুমান ডেফিনেটলি কিছুমান এডভান্টেজ আছিলে সেইটো সময়ত, যে সময়টো বাছি যায়, এক বছৰ ডেফিনেটলি বাছে, আৰু এম এছ চিৰ কামটোকে যে পি এইচ ডিলৈ কনভাৰ্ট কৰিব পাৰিম সেইটো এটা তাৰ এটা মানে নিশ্চয়তা এটা থাকে। যদি ভালকে কাম কৰিব পাৰোঁ গাইডজনৰ লগত, মোৰ ধৰা ভালকে এটা মানে কাম কৰিব পৰা পৰিৱেশৰ এটা সৃষ্টি হৈছে, গতিকে সেই কামটো আগবঢ়াই নিব পাৰি। গতিকে সেই দুটা এডভান্টেজ আছিলে। কিন্তু ডিছএডভান্টেজ এনেকুৱা, এতিয়া হয়তো সেইটো ডিছএডভান্টেজ নহয়, তেতিয়া ডিছএডভান্টেজ এনেকুৱা এটা আছিলে যে যিহেতু ডুৱেল ডিগ্ৰী প্ৰগ্ৰামবোৰ নতুনকৈ আৰম্ভ কৰা হৈছিলে, তাৰ বহুতো কিছুমান গাইডলাইন ভালকৈ বনোৱা হোৱা নাছিলে। ধৰক কিছুমানে এম এছ চিটো কৰিয়ে যদি ধৰা ইউৰোপত বা ইউ এছত পি এইচ ডি কৰিব বিচাৰিছে ফৰ এক্সাম্পল, সেই এক্সিট পলিচিটো সেইটো সময়ত ভালকৈ বনোৱা হোৱা নাছিলে। এতিয়া বনালে, তাৰপিছত ক'লে যে টু এণ্ড এ হাফ ইয়েৰ্ছৰ পিছত যিটো এক্সটেণ্ডেড এম এছ চিৰ যিটো প্ৰজেক্ট আছিলে সেই প্ৰজেক্টটো শেষ কৰাৰ পিছত যাব পাৰিব। গতিকে সেইটো ফালৰ পৰা এনেকুৱা হয় যে অন্য দুই বছৰৰ এম এছ চি কৰাসকলে দুবছৰৰ পিছতে যদি বাহিৰত পঢ়িবলৈ যায় যাব পাৰে, কিন্তু ইণ্টিগ্ৰেটেডত সোমোৱা ষ্টুডেণ্টখিনিয়ে যদি কিবা কাৰণত মন কৰিলে যে নাই মই বাহিৰত পি এইচ ডি কৰিম বা বেলেগ ইউনিভাৰ্চিটিত পি এইচ ডি কৰিম, সেই এক্সিটটো দুবছৰৰ পিছতে নাপায়, সেইটো টু এণ্ড এ হাফ ইয়েৰ্ছ এটলিষ্ট লাগে। গতিকে চাবলৈ গ'লে এবছৰ বা ছমাহ বেছিকৈ পাৰ কৰিবলগীয়া হ'ব ডুৱেল ডিগ্ৰী প্ৰগ্ৰামত গ'লে। আৰু আই আই টি বম্বেত মই জনামতে ডুৱেল ডিগ্ৰী প্ৰগ্ৰামটো এতিয়া নাই, ডিছকণ্টিনিউ কৰিছে, কিন্তু আই আই টি কানপুৰ আৰু আই থিংক আই এছ চি বেংগলোৰটো প্ৰগ্ৰামটো চলি আছে, আৰু কিছুমান নতুন ইনষ্টিটিউটতো হয়তো খুলিব পাৰে। কিন্তু এডভান্টেজ বা ডিছএডভান্টেজবোৰ মই ভবা ধৰণে সাধাৰণতে এইটোৱেই, এই দুটাই।